মোৰ গল্পৰ শিৰোনাম সময় দুঃসময় এইকেইটা কচোন চুমু মই আহি আছোঁ কেইটামান ইংৰাজী চেণ্টেঞ্চ লাৰ্ণ আৰু অংক দি নীলাঞ্জনাই লাহেকৈ বেডৰুমৰ দুৱাৰখন জপাই বাহিৰলৈ ওলাই গ'ল সদায় চুমুক এনেদৰে পঢ়াত ব্যস্ত ৰাখি তাই কাম কৰিবলৈ যায় কেতিয়াবা চুমুৰ লিখাবোৰৰ লগে লগে চাই দিয়ে আৰু কেতিয়াবা নচোৱাকৈয়ে থাকি যায় কণমানি চুমুজনীয়ে স্কুলত বহুত হোমৱৰ্ক দিয়ে কাৰণে তাই এইবোৰ কৰোঁতে তাইক ভাগৰে হেঁচা মাৰি ধৰে আৰু আঠমান বজাত তাই শুই পৰে মাকে সেয়ে তাইৰ খোৱাখিনি সোনকালে যোগাৰ কৰি থ'বলগীয়া হয় আঠ বজাত খোৱাটো তাইৰ অভ্যাসত পৰিণত হৈছে আজি ইংৰাজীৰ এইকেইটা লাৰ্ণ কৰি যাবলৈ কৈছে মেমে মা বিউটিফুল মাই মাডাৰ ইজ বিউটিফুল ওমেন এম্পেয়াৰৰ এম্পেয়াৰৰ আক এম্পেয়াৰৰ আকবৰ ৱাজ এ গ্ৰেইট ৰুলাৰ ঔণ্ডাৰফুল দ্য স্কুল পিকনিক জাৰ্ণি ৱাজ অউণ্ডাৰফুল তাইৰ প্ৰশ্নৰ ওপৰত প্ৰশ্নৰ উত্তৰ দিবলগীয়া হয় মাকে ছবছৰীয়া চুমুৱে ক্লাছ ওৱানতে কিছুমান দাঁত ভঙা স্পেলিং শিকিবলগীয়া হৈছে তাৰোপৰি তিনিটা ভাষা ইংৰাজী হিন্দী আৰু অসমীয়া শিকিবলগীয়া হৈছে অংকবোৰো যথেষ্ট টান তাইৰ সেই অকণমানি মূৰটোৱে যে কিমান কথা মনত ৰাখিবলগীয়া হয় কেতিয়াবা মাকৰ পঢ়াই থাকোঁতেই মনটো দুখেৰে ভৰি পৰে চুমুৰ কথা ভাবি মা মা তুমি যে ডক্টৰ বুলি লিখা তুমি দেখোন কাৰো বেমাৰ চাব নোৱাৰা ডাক্তৰে দেখোন বেমাৰ চায় চুমুৰ প্ৰশ্ন চুমুৰ উদ অদ্ভুত প্ৰশ্নৰ উত্তৰবোৰে তাইক কেতিয়াবা শলঠেকত পেলায় যদিও মাক হিচাপে তাই চুমুৰ সকলো প্ৰশ্নৰ সমিধান সুন্দৰকৈ বুজাই দিব পাৰে চুমুৰ কাৰণে মাকতকৈ বেছি জনা ধুনীয়া আৰু ভাল কোনো নাই পৃথিৱীত স্কুলৰ পৰা আহিয়েই মাকক গোবা মাৰি ধৰি চুমা এটা খাই কয় ইউ আৰ মাই বেষ্ট মম নীলাঞ্জনৰ মনটো খুব ভাল লাগে গৌৰৱত তাই আৱেগিক হৈ পৰে চুমুৱে পঢ়ি থাকোঁতে তাই প্ৰায়েই দুৱাৰখন জপাই বাহিৰলৈ ওলাই যায় যাতে তাইৰ ওপৰত প্ৰক্ষেপ কৰা শাহুৱেকৰ বাক্যবানবোৰে বাক্যৱানবোৰে চুমুক চুব নোৱাৰে কেতিয়াবা জীৱনত প্ৰজ্ঞানে চৰি কলেজীয়া জীৱনত প্ৰজ্ঞানে কিমান যে চেষ্টা কৰিছিল তাইৰ পৰা মৰম ভালপোৱা হ'বলৈ সি স্নাতক পঢ়ি থকাৰ পৰাই তাইৰ প্ৰেমত পৰিছিল কিমান যে ফুলৰ থোপা কিমান চিঠি গ্ৰীটিংছ কাৰ্ডক তাই উপেক্ষা কৰিলে স্নাতকোত্তৰ পঢ়ি থাকোঁতেই সি ইউনিভাৰ্ছিটিৰ হোষ্টেলৰ সন্মুখতো ৰৈ ৰৈ তাইৰ পৰা উত্তৰ বিচাৰিছিল তাৰ ঘৰ যোৰহাটত সি কেমব্ৰিজ কেমিষ্ট্ৰিত অনাৰ্ছসহ ফাৰ্ষ্ট ক্লাছ লৈ ওলাই গৈছিল নীলাঞ্জনাই অৱশ্যে তাক মনেৰে বেয়া পোৱা নাছিল সুন্দৰ চেহেৰাৰ পঢ়াত ভাল নম্ৰ ব্যৱহাৰৰ যিকোনো ছোৱালীৰ প্ৰেমত যিকোনো ছোৱালী প্ৰেমত পৰাটো স্বাভাৱিক কিন্তু তাই কেৱল নিজৰ কেৰিয়াৰটো বনোৱাৰ স্বাৰ্থতেই তাৰ প্ৰেমক সঁহাৰি দিব পৰা নাছিল তাই ইংৰাজী বিষয়ত সুখ্যাতিৰে এম এ পাছ কৰি একেবাৰে পি এইচ ডি কৰি ওলাল মাক বাপেকৰ সপোন পূৰ্ণ হ'ল তাই জীৱনত কেৱল পঢ়া শুনা কৰিয়েই ভাল পাইছিল মাকে সৰুৰে পৰা কাম বন বেছিকৈ কৰিবলৈ দিয়া নাছিল সেয়েহে তাইৰ ঘৰৰ দায়িত্বৰ কথা ভালকৈ শিকাই নহ'ল ঘৰখনৰ একমাত্ৰ ছোৱালী তাৰোপৰি ককায়েক নিৰঞ্জনেও তাইক খুব মৰম কৰিছিল আটাইৰে আলহুৱা নীলাঞ্জনাই ঘৰৰ ইচ্ছামতেই বিয়াত বহিছিল গুৱাহাটীৰ আধ্যৱন্ত ঘৰৰ ল'ৰা ৰিয়ানৰ সৈতে শাহুৱেক শহুৰেক দুয়ো চৰকাৰৰ উচ্চপদস্থ বিষয়া হিচাপে বৰ্তমান অৱসৰ লৈছে আনহাতে কনিষ্ঠ পুত্ৰ ৰিয়ানৰ চহৰত ভাল ব্যৱসায় বৰপুত্ৰ প্ৰিয়ম অইলৰ ইঞ্জিনিয়াৰ তেওঁ বিয়া কৰাই পত্নীসহ দলীয়াজনত থাকে ঘৰখনত মানুহ বুলিবলৈ শাহুৰ শহুৱেক আৰু ৰিয়ান বন কৰা ছোৱালী ল'ৰা ছোৱালীকেইটাই পুৱাই আহি চোতাল ঘৰ শাৰী মচি কৰিবলগীয়া কামবোৰ কৰি থৈ যায় ড্ৰাইভাৰ ৰূপ আহি কিবাকিবি বজাৰ সমাৰ ক'লেই কৰি দি থৈ যায় শাহুৱে শহুৰেকক সময়মতে ক'ৰবালৈ লৈ যোৱা লৈ অহা এইবোৰৰ দায়িত্ব ৰূপে সুন্দৰকৈ পালন কৰে ৰূপৰ এইখন ঘৰত প্ৰায় বাৰ বছৰমান হ'ল এতিয়ালৈকে সি ল'ৰাটো মাতে কথাই বৰ ভাল আৰু বিশ্বাসী ঘৰখনত আলহী বুলিবলৈ সিমান নাই নীলাঞ্জনা বিয়া হৈ অহাৰ পিছত ওচৰৰ দুই এগৰাকী মহিলা আৰু নিজৰ সম্পৰ্কীয় মানুহবোৰ অহা যোৱা কৰি আছে কিন্তু আজিকালি আলহীৰ হেঁচা নাই বুলিবই পাৰি প্ৰথম বিয়া হৈ আহি ঘৰখনৰ পৰিৱেশটো তাইৰ খুব ভাল লাগিছিল গিৰিয়েক ৰিয়ান বিজনেছৰ কামত ব্যস্ত থাকে শাহুৱে শহুৰে ঘালেও সিমান শাহুৱেক শহুৰে ঘালৰো সিমান ওজৰ আপত্তি নাছিল কাম বনৰ হেঁচা তাইৰ ওপৰত কমকৈ পৰিছিল সেয়ে দিনৰ দিনটো বেডৰুমতে সোমাই আমনিহে পাইছিল এদিন তাইৰ চাকৰি কৰিবলৈ থকা হেঁপাহটোৰ কথা শাহুৱেক জনাইছিল পিছে শাহুৱেকৰ মনোভাৱটো হ'ল এনেধৰণৰ এইখন ঘৰত কিহৰ অভাৱ টকা পইচা আৰু কিয় লাগে তোমাক এইখন ঘৰৰ বোৱাৰীয়ে চাকৰি কৰাৰ কি প্ৰয়োজন মোৰ দুয়োটা ল'ৰাই প্ৰতিষ্ঠিত তাৰোপৰি আমাৰ দুটা দুটাৰ পেঞ্চন আছেই তুমি কিয় চাকৰি কৰিব লাগে নীলাঞ্জনাৰ কোমলীয়া মনটো সেমেকি গৈছিল সেইদিনা প্ৰথম শ্ৰেণীত ভৰি দিয়াৰ সময়তে তাইৰ হেঁপাহ আছিল এটা ভাল চাকৰি কৰাৰ টকাৰ অভাৱত নহয় জীৱনত নিজৰ অস্তিত্বক চিনাকি দিবলৈ তাই পঢ়াৰ জীৱনটোত কেৱল কলেজৰ অধ্যাপিকা হোৱাৰ সপোনেই দেখি আহিছে বিয়াত নীলাঞ্জনৰ মন একেবাৰেই নাছিল তাই প্ৰথমতে কিবা এটা কৰিহে বিয়াত বহিব বুলি ভাবিছিল পিছে পৰিয়ালৰ খুড়াকেইজনে ৰিয়ানৰ সম্পৰ্কটো তাইৰ ঘৰলৈ আনিছিল মাক দেউতাকে ল'ৰাৰ পৰিয়াল ভাল দেখি আৰু গুৱাহাটীত থাকিব কোনো ধৰণৰ অসুবিধা নথকা ঘৰখনলৈ তাইক বিয়া দিব পাৰিলে তাই সুখী হ'ব বুলিয়েই সম্পৰ্কটোত মন দিছিল মত দিছিল মন নাথাকিলেও দেউতাকৰ কথা পেলাব নোৱাৰি এদিন নীলাঞ্জলা এইখন ঘৰৰ সৰু বোৱাৰী হৈ আহিল বিয়াৰ এবছৰৰ পিছতে গৰ্ভত চুমুৱে থিতাপি ললে প্ৰথম সন্তান চুমুক মাকৰ ঘৰতে জন্ম দিলে চুমুৰ জন্মৰ পিছৰ পৰাই তাই শহুৰেকৰ ঘৰৰ মানুহবোৰৰ মনবোৰ সলনি হোৱাৰ উমান পাইছিল ৰিয়ানে তাই মাকৰ ঘৰত ঘৰত থকা দিনকেইটাত এদিনলৈও নগ'ল কেৱল ফোনত তাৰ দায়িত্ব সামৰিলে টকা পইচা দি ড্ৰাইভাৰ ৰূপৰ হতুৱাই এমাহ ন হওঁতেই তাইক ঘৰলৈ লৈ আনিছিল এই কথাটোত নীলাঞ্জনৰ ঘৰ ঘৰৰ মানুহে সমূলি ভাল পোৱা নাছিল যদিও মুখ খুলি একো নকৈছিল বেচেৰী নীলাঞ্জনাই ৰিয়ানৰ বাহিৰে কাকো কথাটো জনোৱা নাছিল ৰিয়ানে কথাটো সাধাৰণ বুলিয়েই উৰাই দিলে লাহে লাহে ৰিয়ানৰ তাইক আৰু সন্তানটোক দিবলৈ সময়ৰ অভাৱ তাই লক্ষ্য কৰিছিল ইফালে শাহুৱেকে এদিন তাইক কৈছিল তোমাৰ ল'ৰা এটা হোৱা হ'লে ভাল আছিল ই এইখন ঘৰত ল'ৰা এটাৰহে প্ৰয়োজন আছিল বংশ ৰক্ষাৰ কাৰণে তাই সেইদিন বংশ ৰক্ষাৰ কাৰণে তাই সেইদিনা মুখেৰে একো নক'লে যদিও শাহুৱেকৰ মানসিকতাৰ কথা ভাবি আচৰিত হৈছিল এজনী নাৰীয়ে নিজে নাৰী হৈ আন এজনী নাৰীক এইষাৰ কথা কথা ক'ব পাৰিছে কেনেকৈ চুমুৰ এবছৰ হ'ল তাইৰ প্ৰথম জন্মদিনটো নীলাঞ্জনাই দুয়োটা পৰিয়ালৰ সকলোকে মাতি উলহ মালহেৰে উদযাপন কৰাৰ মানসেৰে সকলো আয়োজন কৰিছিল কথাটো ৰিয়ান আৰু শাহুৱেহঁতে ভাল পোৱা নাছিল যদিও অনুষ্ঠানটো ভালদৰেই পাৰ হৈ গৈছিল লাহে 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 নীলাঞ্জনাই নিজৰ ঘৰখনত অকলশৰীয়া আৰু অস্তিত্বৰ সংকটত পৰা যেন অনুভৱ কৰিবলৈ ধৰিলে গীতা নাহিলে তাই বন কৰা ছোৱালীৰ দৰে সমস্ত কাম অকলেই কৰিবলগীয়া হয় শাহুৱেকে তাইক কোনো ক্ষেত্ৰত সহায় নকৰা হ'ল আনহাতে শাহুৱেকৰ আলপৈচাণ ধৰিব লাগে চুমুক চম্ভালিব লাগে ইফালে ৰিয়ান দুভাগ ৰাতি ঘৰ সোমাই মুখত বিলাতী সুৰাৰ গোন্ধ খোঁচ ধৰক বৰক তাই কিবা সুধিলেই ভেকাহী মাৰি উত্তৰ দি মাৰিবলৈকে উদ্যত হয় কথাটো তাই শাহুৱেকক কম বুলি ভাবিও ক'ব পৰা নাই তাইৰ কাষৰ বিচনাখনতে কাপোৰ কানি জোতা পৰ্যন্ত নখলাকৈ পৰি থাকে ৰিয়ান তাইৰ মনটো গধুৰ হয় কাষত শুই থকা চমুক গবা মাৰি ধৰি চকুৰ পানীৰে বাট নেদেখা হয় বহু উজাগুৰি ৰাতিক সাঁষী কৰি তাইৰ জীৱনৰ অন্য এক যাত্ৰা আৰম্ভ হৈছিল তাইৰ কথাবোৰ মাক দেউতাকক ক'ব পৰা নাছিল মাক দেউতাক খালে কথাবোৰ শুনি দুখ পাব বুলি ভাবিয়ে তাই নোকোৱাকৈ থাকিল তাই কেনেকৈ কয় যে এই অভিজাত্যৰ পোচাক পিন্ধাসকলৰ ভিতৰৰ মনটো যে ইমান নিচ হ'ব পাৰে সাহুসকজনীয়ে ৰিয়ানৰ পৰিৱৰ্তনৰ কথা গম পায়ো একো নামাতে তেনেস্থলত তাই কৰিব কি মিনিটৰ পিছত ঘণ্টা দিনৰ পিছত ৰাতি পাৰ হৈ গৈ আছে তাই কেৱল অপেক্ষাই কৰি আছে ৰিয়নৰ ম ৰিয়ানৰ মনোভাৱ আৰু কাণ্ড কাৰখানাবোৰ সলনি হ'ব বুলি কলেজীয়া বান্ধৱী ময়ূৰী ময়ূৰীয়ে প্ৰায়ে কৈছিল থ থ পঢ়ি কেইটাই ফালিছে ডাঙৰ মানুহ হৈ ফলাইছে মই বেছি পঢ়া শুনাত নাই বুজিছ বি এ পাছ কৰি ভাল মুৰ্গা এটা পতাম আৰু বিয়া মোৰ ইমান চিন্তা নাই ডাঙৰ দা মাষ্টৰ সৰুদা ইঞ্জিনিয়াৰ আৰু মই একমাত্ৰ চাহাবজাদী আৰু কি লাগে তইও বেছি পঢ়া শুনাত মাথা নামাৰিবি তোক মোৰ সৰুদালৈ বিয়া কৰাই নিম বাছ বৌ ননন মিলি মস্তি কথাখিনি আজিকালি তাইক বৰ কথাখিনি আজিকালি তাইক বৰকৈ খুন্দিয়াই ময়ূৰীৰ ময়ূৰীৰ ককায়েকক তাইৰ ফটোও দেখুৱাইছিল তাইয়ো তাৰ ফটো দেখিছিল পিছে গুৰুত্ব নিদিলে কেনেকুৱা আছিল বাৰু তাৰ মুখখন মনত পেলাবলৈ যত্ন কৰিলেও এতিয়া দেখোন মনত নপৰে ফাইনেল দিয়াৰ পিছতো ময়ূৰীয়ে চিঠিত লিখি তাই মতামত বিচাৰিছিল কিন্তু ওহ নীলাঞ্জলাৰ নিজৰ ওপৰতে খং উঠি কিয় উত্তৰ বিচাৰি আজিকালি তাই চাৰিওফালে উদাসীনতাই ভিৰ কৰে চাকৰি কৰিবলৈ শহুৰেকৰ ঘৰৰ পৰা অনুমতি নাপালে ৰিয়ানৰ কোনোবা ছোৱালীৰ সৈতে সম্পৰ্ক থকা যেন ভাৱ এটা মনত সোমাই আছে তাই সি অৱহেলা কৰে চুমুক সি সময় নিদিয়ে নিজৰ ভিতৰতে কথাবোৰ পাগলী পাগলী দিশভ্ৰান্ত হৈ পৰিছে তাই ইফালে শহুৱেক শাহুৰেকৰ কথা বতৰাবোৰত পৰিৱৰ্তন ঘৰৰ পৰা দামী বস্তু হেনো তাইৰ লগত নানিলে মাকহঁতে নিদিলে তাই হেনো স্মাৰ্ট নহয় গাঁৱলীয়া ঢং এৰিব লাগে তাই বুজি নাপায় কেনেকুৱা স্মাৰ্ট হোৱাটো সিহঁতে বিচাৰে ডাঙৰ বোৱাৰীকৰ দৰে ক্লাবলৈ যোৱা যোৱা খেলা আৰু মদ খোৱা পৰপুৰুষৰ হাতত ধৰি নৃত্য কৰা দুভাগ ৰাতিলৈ এইবোৰ তাই কেতিয়াও কৰিব নোৱাৰে সেইকাৰণেই তাই গাঁৱলীয়া গাঁৱলীয়া ছোৱালীবোৰ ছোৱালী নহয় নেকি পঢ়াই শুনাই ইমান শিক্ষিত হোৱাৰ পিছতো এনেকুৱা অৱহেলিত ঠাট্টা মস্কৰাৰ মাজত তাইৰ জীৱনৰ কি মূল্য আছে আজি আঠ বছৰে পাই অহা তিতা কেঁহাবোৰৰ কথা মাক বাপেকশালক জনাব নেকি তাই নিজেই কিবা এটা উপায় কৰি উলিয়াব ভাবি ভাবি কেতিয়া ঠপনি যাই গম নাপায় ধমহকৈ দুৱাৰখনত ৰিয়ানৰ খুন্দাটোত সাৰ পাই খৰিটো লৈ চাই কেতিয়াবা এটা কেতিয়াবা দুটা অহ খোজবোৰ ভালদৰে দিবই নোৱাৰে হাতত চলাটো খুলি গেঞ্জিৰে সোমাই আহে জোতাযোৰ খোলাৰ শক্তিও নাথাকে গাত ৰূপে দুৱাৰমুখত থৈ যায় শুবলৈ থৈ শুবলৈ যায় তাইৰ খং আৰু দুখত ভাগি টুকুৰা হোৱা অন্তৰখনৰ কথা বাৰু কোনে বুজি পাব মা তুমি স্মাৰ্ট নহয় নেকি চুমিৰ চুমুৰ প্ৰশ্ন তাই উচক খাই উঠে কিয় সুধিলা দেউতা আৰু আইতাই কৈ থকা শুনিছোঁ আকৌ অহ তুমি কিয় সেইবোৰ শুনিবলৈ যোৱা মোৰখন অলপকৈ অলপকৈ মোৰ তোমাক কেনে লাগে তাই ওলটাই চুমুক প্ৰশ্ন কৰে অ' মা তুমি মোৰ বেষ্ট মা ধুনীয়া মা মই তোমাক বহুত ভাল পাওঁ বহুত তোমাতকৈ ভাল মা ক'তো নাই নীলাঞ্জনাই চুমুক খাৱটি ধৰিও চুপি উঠিল তাইৰ কোমল অন্তৰখন মৰুভূমিৰ মাজত একমাত্ৰ কেক তাছডাল বহু ৰাতিলৈকে ৰিয়ান অহা নাই তাইৰো টোপনি অহা নাই কাষতে চুমু শুই আছে ভাবি আছে কি পৰিৱেশত সোমাই পৰিল তাই য'ৰ পৰা ওলাবও নোৱাৰে অথচ সোমাই থকাটো দিনে দিনে অসম্ভৱ হৈ আহিছে ডিমলাইটৰ পোহৰত আইনাত এবাৰ নিজকে চাব মন গ'ল খিৰিকীৰ পৰ্দাখন সামান্য দাঙি দিয়াত পূৰ্ণিমাৰ জন্তুৰ এচেৰেঙা সোমাই আহিল আজিকালি পূৰ্ণিমা অমাৱস্যাৰ তাইৰ হিচাপেই নাথাকে জন্তুলৈ চাই পঠিয়ালে নিজৰ শৰীৰটোত ঔটুত ক'লা দাগবোৰ দেখি হাতেৰে চুই চালে ৰিয়ানে বৰ বেয়াকৈ মাৰে দাগবোৰ সাক্ষী হৈ ৰ'ল সাক্ষী হৈ ৰৈছে সি মদৰ নিচাত হাতত যি পায় তাৰেই কপ মাৰি দিয়ে চুমুৱে সাৰ পাব বুলি তাই নিচিৰে উচুপি উচুপি কিমান যে ৰাতিপুৱাই দিছে নীলাঞ্জনাই আইনাৰ সন্মুখত থিয় হৈ থাকোঁতে প্ৰজ্ঞান আৰু ময়ুৰীৰ সেই অচিনাকি ককায়েকটোৰ কথা প্ৰজ্ঞান ময়ূৰীৰ সেই অচিনাকি ককায়েকটোৰ কথা মনত পৰিল সময়ক যদি উভতাই আনিব পাৰিলেহেঁতেন ইয়াতে ধমহকৈ শব্দটো আকৌ ৰিয়া নাহিল তাই লৰালৰিকৈ দুৱাৰৰ ওচৰ পালে দুৱাৰখন খুলি লাইটটো জ্বলাই দিলে পোহৰত দৃশ্যমান হ'ল তাৰ গাল আৰু গেঞ্জিত লিপষ্টিকৰ দাগ আৰু বুকুত দাঁতৰ কেঁচা দাগ তাইৰ বুকুখন হাৰ্ট বুকুখনৰ হাৰ্টবিট বন্ধ হ'বৰ উপক্ৰম হ'ল ৰিয়ানে নিশ্চয়কৈ ছোৱালীৰ বাহু বন্ধনৰ পৰা মুক্ত হৈ আহিছে তাই থৰ লাগি তাৰ ফালে চাই থাকোঁতেই চকুৰ পানী দুগালিদি বৈ আহিল কি চাই আছা মোক আগতে দেখা নাই নেকি ৰিয়ানৰ প্ৰশ্ন দেখিছোঁ কিন্তু কি এইবোৰ কাৰ লগত শুই আছিলা তাইৰ প্ৰশ্ন মোক প্ৰশ্ন কৰিবলৈ ক'ত সাহস পালা ৰিয়ানে চিঞৰি উঠিল নি চিঞৰিব চুমু শুই আছে কাইলৈ মই উকিলৰ ওচৰলৈ যাম ডিভৰ্চ বিচাৰিম তোমাৰ লগত আৰু এক খণ্কুক নাথাকোঁ ওচাপ মাৰি আহোঁতে কাষত থকা ফুলদানিটোৱে ৰিয়ানে তাইৰ মূৰত মাৰ মাৰিলে তাই চিঞৰ এটা মাৰি মাটিত পাগৰি পৰিল দুচকুৰে ধুঁৱলি কুঁৱলী দেখিলে তাৰপিছত নিথৰ হৈ পৰিল পুৱা মজুমদাৰৰ ঘৰৰ চোতালত পুলিচ আৰু ওচৰ চুবুৰীয়া মানুহৰে লকে লগাৰণ্য হ'ল নীলাঞ্জনৰ মাক বাপেক ককায়েক আৰু চুমুৰ কান্দনে গছৰ পাত সৰালে ৰিয়ানক বিচাৰি পুলিচে চলাঠ কৰিছে অৱণী মজুমদাৰ আৰু পত্নী মীনাক্ষী মজুমদাৰে হেনো একো নাজানে পুলিচে দুয়োকে থানালৈ মাতি গ'ল আৰু নীলাঞ্জনৰ মৃতদেহটো প'ষ্টমৰ্টামৰ কাৰণে পঠিয়াই দিলে সেইদিনাৰ টিভিত বিশেষ নিউজ হৈ থাকিল ডক্টৰ নীলাঞ্জনা চৌধুৰী মজুমদাৰ ধন্যবাদ